গুৱাহাটীত জুবিন নটিয়ালৰ অনুষ্ঠানৰ নামত ভয়ংকৰ প্ৰবঞ্চনা লাখ লাখ টকা সংগ্ৰহ কৰি আয়োজক কমিটিৰ পলায়ন আটক মৌচুমী বৰা নামৰ এগৰাকী যুৱতী গুৱাহাটীত জুবিন নটিয়ালৰ সংগীতানুষ্ঠানৰ নামত প্ৰবঞ্চনা টিকট বিক্ৰীৰ নামত লাখ লাখ টকা সংগ্ৰহ কৰি নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া জুবিনৰ অনুষ্ঠান বাতিল কৰিলে আয়োজক কমিটিয়ে আজি নেহৰু ষ্টেডিয়ামত হোৱাৰ কথা আছিল বলিউডৰ কণ্ঠশিল্পী জুবিন নটিয়ালৰ সংগীতানুষ্ঠান সাৰেগামা আৰ্টছ অৱ মিউজিকে আয়োজন কৰিছিল এই অনুষ্ঠানৰ কোনো আনুষ্ঠানিক ঘোষণা অবিহনে অনুষ্ঠান বাতিল কৰি ধন লৈ পলাল আয়োজক কমিটি বহুলোকে জুবিনৰ অনুষ্ঠান চাবলৈ ক্ৰয় কৰিছিল টিকট ইতিমধ্যে আৰক্ষী আটক কৰিছে মৌচুমী বৰা নামৰ এগৰাকী আয়োজকক পানীখাইটি আৰক্ষী আটক কৰে মৌচুমীক বৰ্তমান পাণবজাৰ মহিলা থানালৈ লৈ যোৱা হৈছে মৌচুমী বৰাক ইফালে উলুবাৰীৰ দ্য অৰ্নেটৰ পৰা অনুষ্ঠানটোৰ মেনেজাৰ প্ৰিন্স মানসে পলায়ন কৰা বুলি জানিব পৰা গৈছে তিনিদিন ধৰি উক্ত হোটেলখনতে আছিল মেনেজাৰজন আজি বিল পৰিশোধ নকৰাকৈ পলাল হোটেলৰ পৰা হোটেল কৰ্তৃপক্ষই সম্প্ৰতি আৰক্ষীৰ কাষ চাপিছে আজি দিনৰ ভাগত আৰক্ষী আয়ুক্তই সংবাদ মাধ্যমৰ আগত সদৰি কৰিছিল যে এটা ব্যক্তিগত সংস্থা সাৰেগামা আৰ্টছ অৱ মিউজিকে 29 মাৰ্চত গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত সাৰেগামা স্বীকৃতি বঁটা 2024 আয়োজন কৰিবলৈ আৰক্ষীৰ পৰা অনুমতি লৈছিল পাছ আৰু টিকটো প্ৰদান কৰিছিল আয়োজক কমিটিয়ে কিন্তু আৰক্ষীয়ে ফিল্ড ভেৰিফিকেশ্যনলৈ গৈ অনুষ্ঠানৰ কোনো প্ৰস্তুতি দেখা নাপালে অধিক অনুসন্ধান কৰাৰ পিছত আৰক্ষীয়ে জানিব পাৰে যে কোনো কাৰণ উল্লেখ নকৰাকৈ আয়োজকসকলে অনুষ্ঠানটো বাতিল কৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13